हेलो एवरीवन। सो आज अभी ह्यूमन डाइजेस्टिव सिस्टम स्टार्ट करें। ह्यूमन डाइजेस्टिव सिस्टम ए जी तो वीडियो होगा, ए वीडियो तो मोर देन एनाफ होगा क्लास 10 बोर्डर वाले सीबीएसई हो बस सेवा। ए ह्यूमन डाइजेस्टिव सिस्टम तो सकलोर वाले इम्पोर्टेन्ट, माने जी तो अमर एता चैप्टर से लाइफ प्रोसेस इंग्रजी माध्यम जी सकल आसा तेलुके बसा लाइफ प्रोसेस आरो जी हो अखमिया माध्यम आसा तेलुके बसा जीवन प्रक्रिया। ইয়াতে বিশেষকৈ ইংৰাজীতে সকলো যিসমূহ লিখা লিখাসমূহ ইংৰাজীতে আছে। মই যিসমূহ যি মোৰ এক্সপ্লেনেশ্যন যি মোৰ অনুবাদ সেয়া অসমীয়াত মই কৰি যাম, অসমীয়াত বুজাই যাম, ইংৰাজীত লিখাসমূহ পাবা। গতিকে এই যিটো ভিডিঅ' হ'ব এইটো ইয়াৰে যিসমূহ নোটছ হ'ব এইটো মোৰ দেন এনাফ হ'ব, আকৌ এবাৰ কৈছোঁ। গতিকে সকলোৱে এই ভিডিঅ'টো যাতে চোৱা আৰু আমি এটা সিস্টেমেটিক ওয়েট এই ডাইজেস্টিভ হিউম্যান ডাইজেস্টিভ সিস্টেমটো কমপ্লিট করিম। আজি আমি জাস্ট ইয়ার প্রথম পার্টটো করিম, তারপর আমি ক্রমান্বয়ে করে যাম। গতি পুন প্রথমে আমি যাও হিউম্যান ডাইজেস্টিভ সিস্টেম। হিউম্যান ডাইজেস্টিভ সিস্টেম হয়েছে এটা প্রক্রিয়া যেটো আমার হিউম্যানের মাজত দেখা পাওয়া যায়। যেটা আমি কোনো খাদ্য খাও সেই খাদ্যটো কি হয় আমার যেটো মেইন এইম হয় খাদ্য বস্তু একদম সিম্পল সাবস্টেন্সলৈ কনভার্ট করে তার অ্যাবজর্ব করা আর সেই অ্যাবজর্ব বস্তুখিনি সেললৈ পঠাওয়া, যাতে সেলে তারপর নিউট্রিশন লৈ সেল গ্রোথ হয় বা আমি আমি ডাঙর দীঘল হোক বা আমার গ্রোথ হোক, যারপর আমি এনার্জি পাই সেলে এনার্জি লৈ এই ফুডর পর। গতি এটা ফার্স্ট স্টেপ যেটা আমার হয়েছে হিউম্যান ডাইজেস্টিভ সিস্টেমের ফার্স্ট স্টেপ। যেটা আমি কিবা এটা বস্তু খাও কমপ্লেক্স ফুড পার্টিকেল তো আমি তা কনভার্ট করো সিম্পল ফুড পার্টিকেল। এটা এই যে কমপ্লেক্স ফুড পার্টিকেল তো সিম্পল ফুড পার্টিকেল কনভার্ট হব, তার বহুকিটা বহুকিটা মানে বস্তুর উপাদান বহুকিটা উপাদান লগ লাগি থাকে। এটা ফার্স্ট অফ অল আমি কব লাগিব যেটা আমার সেলাইভারি গ্ল্যান্ড আছে, সেলাইভারি গ্ল্যান্ড যে সেলাইভা রিলিজ করে অর্থাৎ যেটা আমার লালতি মুখের পর ওলায়, এই লালতি বা সেলাইভার লগত যেটা আমি খাও কমপ্লেক্স ফুড পার্টিকেল তো মিক্স আপ হয়। ইয়াত বহুতো এনজাইম বা এনজাইম সেলাইভারি এমাইলেজ যেটা লালতি গ্রন্থি বা সেলাইভারি গ্ল্যান্ডর পর ওলাই। নেক্সট ওয়াটার বা পানি থাকিব, ইয়ার যেটা মেইন কাম হব ই কমপ্লেক্স ফুড পার্টিকেল তো কনভার্ট করিব সিম্পল ফুড পার্টিকেল হলে, অর্থাৎ আমি যেটা খাম সেই খাওয়া বস্তুটো কমপ্লেক্সর পর সিম্পললে কনভার্ট হব। আর সেই প্রসেসটো আমি কি কম মাস্টিকেশন, আর যেটা ফুড আমি পাম যেটা সিম্পল ফুড পার্টিকেল পাম সেইটুক আমি কি কম বোলাস। নেক্সট আমি আহিছো ইয়াতে তোমালোকে নিশ্চয় ইয়াতে এটা ডায়াগ্রাম দেখিছা, এই ডায়াগ্রামটো কি হয়েছে ইয়াতে দেখুৱা হৈছে যে আমি মাউথ বাকল কেভিটি অর ওরেল কেভিটি যাক আমি কও সেই মাউথেরে আমি এটা ফুড আমি ইনটেক করিম। যেটা ফুড পার্টিকেল এটা আমি ইনটেক করিম যাব ইসোফেগাস নামৰ এটা টিউব লাইক স্ট্রাকচাৰ, এটা নলী দৰে স্ট্রাকচাৰ, তাৰ থ্ৰুৰে গৈ হি কত যাব স্টমাক, দেন স্টমাকৰ পৰা হি কত যাব স্মল ইনটেস্টাইন, দেন স্মল ইনটেষ্টাইনৰ পৰা লাৰ্জ ইনটেষ্টাইন। তো ইয়াতে বহুত প্ৰচেছ হ'ব। আমি যেতিয়া ফুডটো ফুড পাৰ্টিকেলটো যাব যেতিয়া মুখত থাকিব, মুখত ই কোনটো সময়ত থাকিব, ই থাকিব বোলাছ। যেতিয়া আহি যাব স্টমাকত, এই স্টমাকত কি হব কাইম, আর কাইমৰ পিছত যেতিয়া যাব স্মল ইনটেস্টাইন বা ইনটেস্টাইনত যেতিয়া যাব তাক আমি কম কাইল। এতিয়া এই তিনিটা টার্ম ইম্পর্টেন্ট হয় যে মুখত যেতিয়া ফুড পার্টিকেলটো থাকিব তেতিয়া তাক আমি কম বোলাস, যেতিয়া স্টমাকত যাব তাক কম কাইম, আর যেতিয়া ইনটেস্টাইনত যাব তাক কম কাইল। এতিয়া ইয়াতে বহুতো স্টেপ ইনভলভমেন্ট আছে। এতিয়া কোনটো গ্রন্থিত বা কোনটো গ্ল্যান্ডত কি হব আমি সেই বিষয়ে নেক্সট পার্টত আমি বিতংকৈ জানিম, কিন্তু এতিয়া আমি পোনপ্রথমে চিনাকি হোক এই যেসমূহ গ্ল্যান্ড আছে আমার গ্ল্যান্ড সমূহের লগত চিনাকি হোক যে কি করে গ্ল্যান্ডটো হয় কি। সো নেক্সট স্লাইডত গৈছো, নেক্সট স্লাইডত ইয়াতে চোৱা মই ইয়াতে এটা ফ্লো চার্ট এটা বনাই বুঝাব চেষ্টা কৰিছো যে মাস্টিকেটেড ফুড অর্থাৎ আমি যিটো মাস্টিকেটেড ফুড মুখত যিটো আমি কমপ্লেক্স ফুড পার্টিকেলটো সিম্পলেস্ট ফুড পার্টিকেললৈ কনভার্ট করো তাক আমি কও বোলাস। ওকে, তো বোলাসত বোলাসৰ পৰা কত যায় ইসোফেগাস। সো ইসোফেগাসত কি হয় কোনো ধরনের ডাইজেশন বা এবজর্পশন নহয়। ইসোফেগাসত কি হয় যেটা বোলাস হয় বোলাসটো
কি করে, এতে যেটা ডেফিনেশন আছে, সো বোলাস মুভ ফ্রম মাউথ অর বাকল ক্যাভিটি থ্রু ইসোফেগাস টু স্টমাক। সো ইসোফেগাসৰ থ্রুৰে স্টমাকলৈ যেটো বোলাস আছে, বোলাসটো ফ্লো হয়। আৰু যেটো ইয়াতে এটা মুভমেন্ট ইনভলভ হয় যাক আমি কওঁ পেরিস্টালসিস মুভমেন্ট, অর্থাৎ কি হয়, যেতিয়া আমি খাদ্য বস্তু খাওঁ, যেতিয়া ফুড পার্টিকল ইনটেক কৰোঁ, বোলাসটো এটা স্পেশাল মাসল কন্ট্রাকশনের ফলত ই তলত যেটো মুভমেন্ট করে, সেই মুভমেন্টটো হৈছে পেরিস্টালসিস মুভমেন্ট। এই মুভমেন্টটোকে আমি কওঁ পেরিস্টালসিস মুভমেন্ট, আৰু সেইটো হয় মাসল কন্ট্রাকশনের কারণে। এতিয়া আমি নেক্সট কি হব, ইসোফেগাসৰ পৰা যেতিয়া স্টমাকত যাব, স্টমাকত বিভিন্ন প্রসেস ইনভলভ হব, তার পিছত যাব স্মল ইন্টেস্টাইন, দেন লার্জ ইন্টেস্টাইন, আর দেন রেক্টাম এন্ড দেন অ্যানাস। সো স্মল ইন্টেস্টাইনত ম্যাক্সিমাম অ্যাবজর্পশন হব, যেসমূহ আমি ফুড ইনটেক করেন, ফুড সমূহ স্টমাকত ব্রেকডাউন হব, প্রোটিন প্রোটিনলৈ ব্রেকডাউন হব স্মল ইন্টেস্টাইনত। ঠিক তেনেদরে স্মল ইন্টেস্টাইনত ম্যাক্সিমাম অ্যাবজর্ব হব, অলমোস্ট কমপ্লিট অ্যাবজর্পশন স্মল ইন্টেস্টাইনতে হব। নেক্সট লার্জ ইন্টেস্টাইনত কিছুমান ভিটামিন মিনারেল অ্যাবজর্ব হব, দেন রেক্টাম, রেক্টামত কি হব, যেসমূহ আমার ওয়েস্ট প্রোডাক্ট থাকিব, ওয়েস্ট প্রোডাক্ট সমূহ রেক্টামত জমা হব, আর রেক্টামত, রেক্টামর কি হয়, রেক্টাম, রেক্টামর পৰা এনাসৰ থ্রোৰে সেইখিনি বাহিৰলৈ আহিব, ওলাই আহিব। এতিয়া যেটো ওয়াল থাকে তাৰে দুটা, যেটো রেক্টামৰ ভিতৰৰ ওয়ালটো ইনভলেন্টারি থাকে, মানে যেটো আমাৰ কন্ট্রোলত নাথাকে, আর বাহিৰৰ ওয়ালটো ভলেন্টারি যেটো আমাৰ কন্ট্রোলত থাকে। এইটো পিছত বিতংকৈ পঢ়িবলৈ পাবা সকলোৱে, এইটো মাসল, মাসল নামৰ চেপ্টাৰটোত পাবা, এতিয়া নাপাবা, হয়তো পিছত তোমালোকে নিশ্চয় পাবা ইয়াৰ বিষয়ে। সো নেক্সট স্লাইড, এতিয়া পোনপ্রথমে আমি আহিছো বাকল কেভিটি অর অরেল কেভিটি, মানে আমার মাউথ। সো যাক আমি কো বাকল কেভিটি অর অরেল কেভিটি। সো হিউম্যান বাকল কেভিটি কনসিস্ট অফ এ সেট অফ টিথ এন্ড মাসকুলার টাং। সো বাকল কেভিটি কি পাম, আমি টিথ পাম অর্থাৎ দাঁত, আর এটা মাসকুলার টাং অর্থাৎ আমার জিভাখন। সো টিথ, এটা আমি হিউম্যানত আমার কেনেকুৱা টিথ, টিথৰ ফৰ্মেশ্যন কি হয়, টাইপ কি হয়, টাইপ অফ হিউম্যান টিথ, থেকোডন। থেকোডন মানে হৈছে আমাৰ যিটো এৰেঞ্জমেণ্ট, আমাৰ যিটো জো বন, যিটো ষ্ট্ৰাকচাৰ আছে আমাৰ টিথৰ হিউম্যানৰ, এই এৰেঞ্জমেণ্টটো কোৱা হয় থেকোডন। বিউনোডন মানে কাষ্ট প্ৰেজেণ্ট, মানে কিছুমান এনেকুৱা পাৰ্ট পাৰ্ট দেখা পাবা তোমালোকে দাঁতত, কিছুমান মানে ভাজ ভাজ দেখা পাবা, সেইবোৰ কাষ্ট, এইবোৰৰ কাৰণে এইটো বিউনোডন। এণ্ড ডায়াফাইডন, এতিয়া চাবা আমাৰ যিটো হিউমেন ডেণ্টিচিয়ান আছে তাত টু টাইপ প্ৰেজেণ্ট আছে ডেণ্টিচিয়ান, এটা হৈছে প্ৰাইমেৰি, এটা টেম্পৰাৰী, প্ৰাইমেৰী আৰু ছেকেণ্ডেৰী। প্ৰাইমেৰী মিনচ যিটো আমাৰ মিল্ক টিথ থাকে, যিটো এবাৰ হোৱাৰ পিছত কি হয়, কি হয়, সি সৰি যায়, সৰি যায়, আকৌ পাৰ্মানেণ্ট টিথটো বা ছেকেণ্ডেৰী টিথটো হৈছে এইটো পাৰ্মানেণ্টলি থাকি যায়। গতিকে সেই টু টাইপ অফ ডেণ্টিচিয়ান, এটা হৈছে প্ৰাইমেৰী, এটা ছেকেণ্ডেৰী। চ' সেই ডায়াফাইডন, দুবাৰ যিহেতু দাঁতটো আহে, গতিকে তাক আমি কোৱা হয় ডায়াফাইডন। এইটো চোৱা, ইয়াতে ডায়াগ্ৰাম এটা আছে, ইয়াতে তোমালোকে নিশ্চয় দেখিছা, ইয়াতে মই দেখাবলৈ চেষ্টা কৰিছো এই যিটো ষ্ট্ৰাকচাৰ হয়, এক মিনিট, এই যিটো ষ্ট্ৰাকচাৰ হয় ইয়াক আমি কওঁ, ইয়াক কওঁ ইউভুলা। ই কি কৰে, আমাৰ ওপৰত যিটো আমি যেতিয়া উশাহ লওঁ, উশাহ লওঁতে আমাৰ যিটো নেচেল প্ৰেজেন্স আছে তাক, আমাৰ যিটো আমি খাদ্য খাওঁ সেই খাদ্যটো যোৱাৰ পৰা বাধা দিয়ে। ই ওপৰ ফালে লাগি ধৰে যাতে আমি উশাহৰ নলীয়েদি আমি খোৱা খাদ্যসমূহ যাব নোৱাৰে, গতিকে ইয়াৰ কাম সেইটো। আৰু এই যিটো ইয়াতে আমি টিথ পাইছো, এই টিথসমূহ, এই যিটো এৰেঞ্জমেণ্ট দুটা, ইয়াতে দুটা ছাইডতে দেখা পাইছো আমি এইটো, আৰু এই যিটো ইয়াৰ যিটো এৰেঞ্জমেণ্ট সেইটো কি কোৱা হয়, সেইটো থেকোডন বুলি কোৱা হয়। ঠিক আছে, তো ইয়াতে যিটো, ইয়াতে আমি দেখা পাইছো টাং, টাংটো এটা মাস্কুলাৰ অৰ্গেন হয়, আৰু মাস্কুলাৰ হয়, আৰু তাৰ কিছুমান আমি ডট দেখা পাম, এই ডটসমূহ কি কোৱা হয়, পেপিলে বুলি কোৱা হয়, পেপিলে, আৰু য'ত টেষ্ট বাট প্ৰেজেণ্ট থাকে। যেতিয়া আমি কোনো বস্তু খাওঁ তেতিয়া আমি কিছুমান টেষ্ট অনুভৱ কৰোঁ, আৰু সেইটো কিহৰ বাবে হয়, পেপিলেৰ বাবে। চ' আমি নেক্সট স্লাইডলৈ গৈছো, ইয়াতে টিথটোক আমি ক্লাছিফাই কৰিছো কিছুমান পাৰ্টলৈ, ইয়াৰ যিটো ওপৰৰ পাৰ্ট আছে তাক আমি কওঁ ক্ৰাউন, যিটো মিডিল পৰ্চন আছে তাক কওঁ নেক, আৰু একদম লাষ্টৰ যিটো তলৰ বেছৰ যিটো পৰ্চন আছে তাক আমি কওঁ ৰুট। চ' ইয়াৰ
এটা ইম্পর্টেন্ট পয়েন্ট যেটো এনসিইআরটি তো আছে বা এটা ইম্পর্টেন্ট হয় এক্সাম পয়েন্ট অফ ভিউৰ পৰা ইম্পর্টেন্ট হ'ব পাৰে মই ভাবো। গতিকে সেইটো হৈছে এনামেল। এনামেল কি? এনামেল ইজ দ্য হার্ডেস্ট সাবস্টেন্স অফ দি বডি। এনামেল তো বডিৰ হার্ডেস্ট সাবস্টেন্স হয় আৰু ই কিহৰ দ্বাৰা? ই অডন্টোব্লাস্ট নামৰ সেলৰ পৰা বনোৱা হয়, ইয়াক মেড বাই অডন্টোব্লাস্ট সেল। সো ইয়াতে বহুত ডিফাৰেণ্ট টাইপছ অফ টিথ এণ্ড দিয়াৰ ফাংচন, ডিফাৰেণ্ট টাইপছ অফ টিথ এণ্ড দিয়াৰ ফাংচন, মানে আমাৰ যিসমূহ টিথ আছে টিথসমূহৰ টাইপবোৰ বেলেগ বেলেগ আছে। ইয়াতে চাৰি টাইপৰ আমি ফ'ৰ টাইপৰ টিথ আমি দেখিবলৈ পাওঁ আৰু সিহঁতৰ ফাংচনবোৰো বেলেগ বেলেগ। যেনেকে ইনচিজৰৰ কাটিং, কেনাইনৰ টিয়াৰিং, প্ৰিমোলাৰ গ্ৰাইণ্ডিং এণ্ড মোলাৰ গ্ৰাইণ্ডিং। সো দিজ আৰ দ্য ফাংচনছ অফ ডিফাৰেণ্ট টাইপছ অফ টিথ। সো আমি কি পাওঁ? ফ'ৰ টাইপছ অফ টিথ, ইনচিজৰ, কেনাইন, প্ৰিমোলাৰ এণ্ড মোলাৰ। এণ্ড ইয়াতে এটা ইম্পৰ্টেণ্ট বস্তু মই কৈ দিওঁ, মই ইয়াতে নোটছত দিয়া নাই যদিও, আমাৰ কি হয় যেতিয়া একদম প্ৰাইমেৰী ডেণ্টিচন বা মিল্ক টিথ থাকে তেতিয়া প্ৰিমোলাৰ আমাৰ এবচেণ্ট থাকে, প্ৰিমোলাৰ এবচেণ্ট থাকে আৰু মোলাৰ যিটো থাৰ্ড মোলাৰ থাকে, অৰ্থাৎ মোলাৰ তিনিটা থাকে, যিটো তাৰ থাৰ্ড মোলাৰ থাকে সেইটো এবচেণ্ট থাকে। সেই থাৰ্ড মোলাৰটোক কি বুলি কোৱা হয়? এটা টাৰ্ম আছে, সেই থাৰ্ড মোলাৰটোক কোৱা হয় যে থাৰ্ড মোলাৰটোক কোৱা হয় উইজডম অফ টিথ। চ' যিটো মানে এইটো এটা মানে কি হয়, এই টিথটো বেছিভাগৰ দেখা পোৱা নাযায়, কিন্তু মানে কি হয় যেতিয়া ছেকেণ্ডাৰী ডেণ্টিচন আহে তেতিয়া 24 ইয়াৰ মানত ইয়াক দেখা পোৱা যায়। গতিকে সেইটোক কয় উইজডম অফ টিথ। মই জাষ্ট এইখিনি ইনফৰমেশ্যনৰ কাৰণে দিলোঁ, বাকী যিখিনি নোটছ আছে এইখিনি ছাফিচিয়েণ্ট হয়। নেক্সট আমি আহিছোঁ টাং। টাং হৈছে মাস্কুলাৰ এণ্ড এইটো কি হয়, এটাচমেণ্ট এটা থাকে, এটাচ টু দ্য অৰেল কেভিটি বাই ফ্ৰেনুলাম। যিটো আমাৰ টাঙৰ এইটো ইয়াতে যিটো এটাচমেণ্ট আছে ইয়াৰ বেছৰ লগত, সেই যিটো এটাচমেণ্ট, সেই এটাচমেণ্টটো কি বুলি কোৱা হয়? ফ্ৰেনুলাম। এই যিটো কানেকশ্যন আছে তলৰ বেছৰ লগত সেইটো হৈছে ফ্ৰেনুলাম। আৰু যিটো আমাৰ মই আগতে দেখাইছিলোঁ ইয়াতে টাঙত যিটো ডট ডট ষ্ট্ৰাকচাৰ আছে যিসমূহ আছে সেইসমূহ হৈছে পেপিলে। পেপিলে প্ৰেজেণ্ট পেপিলে অন দ্য চাৰ্ফেচ অফ দ্য টাং। এই পেপিলেত কি থাকে? টেষ্ট বাদ থাকে, মানে আমি যেতিয়া কোনো এটা খাদ্য বস্তু খাওঁ আমি টেষ্ট পাওঁ, যে টেঙা বা তিতা, কেহা, সেই সকলোবোৰ ডিপেণ্ড কৰে এই পেপিলেবোৰৰ ওপৰত। চ' ইয়াতে পেপিলেৰো কিছুমান টাইপ আছে, সেই পেপিলেৰ টাইপসমূহ আমি ডিছকাছ কৰোঁ। চাৰ্কাম ভেলেট, চাৰ্কাম ভেলেট হৈছে লাৰ্জেষ্ট পেপিলে, যিটো দেখাত লাৰ্জ ডাঙৰ ডাঙৰ দেখা যায়, যিটো ইয়াতে কাষত এটা ডায়েগ্ৰাম আছে, ডায়েগ্ৰামত কিছুমান ডাঙৰ ডাঙৰ ষ্ট্ৰাকচাৰ দেখা পাইছা, সেইসমূহ হৈছে চাৰ্কাম ভেলেট, এইটো লাৰ্জেষ্ট হয়। নেক্সট আহিল ফিলিফৰ্ম। ফিলিফৰ্মত স্মলেষ্ট হয়, বহুত ডট লাইক ষ্ট্ৰাকচাৰ প্ৰেজেণ্ট হয় গোটেই এণ্টায়াৰ চাৰ্ফেচ অফ দি টাং, মানে চাৰ্ফেচ গোটেই টাঙৰ যিটো চাৰ্ফেচ আছে তাত ডট লাইক ষ্ট্ৰাকচাৰ আমি দেখা পাওঁ, সেইটো হৈছে ফিলিফৰ্ম পেপিলে। ফিলিফৰ্ম পেপিলে টেষ্ট বাদ নাথাকে বা মানে ই কোনো টেষ্ট নুবুজায়। সেইকাৰণে যেতিয়া আমি কোনো ফুড আমি ইনটেক কৰোঁ খাওঁ তেতিয়া আমি যেতিয়া মিডিল পৰ্চনত আমি যেতিয়া বস্তুটো যায় সেই মিডিল পৰ্চনত থ্ৰুৰে আমি টেষ্ট নাপাওঁ। এতিয়া তোমালোকে নিশ্চয় হয়তো পঢ়িছা ক'ৰবাত বা পাইছা যে যিবোৰ ছাইড আছে ছাইডত যেতিয়া ছাইডতহে আমি টেষ্ট পাওঁ, মিডিলত টেষ্ট নাপাওঁ। চ' সেইটোৱে হৈছে কাৰণ, কাৰণ মিডিলত থাকে কি ফিলিফৰ্ম পুৰা এণ্টায়াৰ চাৰ্ফেচ মিডিলত মেক্সিমাম থাকে, ত' সেই ফিলিফৰ্মটোত কি হয় এবচেণ্ট থাকে টেষ্ট বাৰ। চ' নেক্সট আমি পাম ফাঞ্জি ফৰ্ম। ফাঞ্জি লাইক ষ্ট্ৰাকচাৰ একচুৱেলি ফাঞ্জি ফৰ্ম। নেক্সট ফলিয়েটেড, ফলিয়েটেড পেপিলেটটো কি হৈছে এইটো হিউমেনছত পোৱা নাযায়, কিছুমান এনিমেলছত পোৱা যায়। চ' ফলিয়েটেড পেপিলেটো আমাৰ হিউমেনছৰ বাবে ইম্পৰ্টেণ্ট নহয়। চ' নেক্সট লাইক ইছ'ফেগাছ। চ' ইছ'ফেগাছ কি হয়? ইছ'ফেগাছৰ লেন্থটো 22 to 25 centimeters লেন্থ হয়। এইটো মাস্কুলাৰ হলো টিউব, মাস্কুলাৰ হলো টিউব মই আগতে কৈছোৱে, এইটো এটা টিউব লাইক ষ্ট্ৰাকচাৰ, মাছলৰ দ্বাৰা বনোৱা হয়। এই টিউবটোৰ থ্ৰুৰে যিটো বলাছ আছে সেই বলাছটো যি মাষ্টিকেটেড ফুড বা যাক আমি কওঁ বলাছ, সি ষ্টমাকলৈ যায় আৰু যিটো মুভমেণ্ট হয় সেইটো কওঁ পেৰিষ্টালছিছ মুভমেণ্ট বুলি কোৱা হয়। আৰু ই মাউথত ষ্টাৰ্ট হয় আৰু ক'ত হয়? এণ্ড হয় কাৰ্ডিক পৰ্চন অফ ষ্টমাক, মানে ষ্টমাকৰ কাৰ্ডিক পৰ্চন। এতিয়া আমি কাৰ্ডিক পৰ্চন কি আমি নেক্সট শ্লাইডত জানিম। এতিয়া ষ্টমাকৰো বহুত পাৰ্ট থাকে, আমি তাৰ বিষয়ে পঢ়িম।
আৰু ইয়াতে আটাইতকৈ ডাঙৰ কথা হৈছে ইছোফেগাছত ডাইজেশ্যন আৰু এবজৰ্পশ্যন এবচেণ্ট থাকে, ডাইজেশ্যন আৰু এবজৰ্পশ্যন ইছোফেগাছত দেখা পোৱা নাযায়। চ' নেক্সট স্লাইডত চোৱা ষ্টমাক। এতিয়া ষ্টমাক কি? ষ্টমাক হৈছে এটা জে শ্বেপ ষ্ট্ৰাকচাৰ য'ত আমি যিসমূহ খোৱা বস্তু খাওঁ সেইসমূহ 4 to 5 hours ইয়াত ষ্ট'ৰ থাকে, মানে 4-5 ঘণ্টা ইয়াতে থাকে। আৰু ইয়াৰ পিছত কি হয়, ইয়াতে কিছুমান গেষ্ট্ৰিক জুচ য'ত মানে ACL থাকে, হাইড্ৰক্লৰিক এচিডযুক্ত কিছুমান গেষ্ট্ৰিক জুচ ইয়াতে ৰিলিজ হয়। এই গেষ্ট্ৰিক জুচে কি কৰে, ফুড যিটো আমি বলাছ আহে বলাছটোক মিক্স কৰে, আৰু মিক্স কৰি এটা মানে তাক কি কৰে, এচিডিক কৰি তোলে, এচিডিক কৰি তোলে। আৰু তাক কি বুলি কোৱা হয়, কাইম, কাইম বুলি কোৱা হয়। এতিয়া তোমালোকে নিশ্চয় নাম শুনিছা কাইম চূৰ্ণ বা তেনেকুৱা কেপচুল বা এনেকুৱা কিছুমান বস্তু পোৱা যায়। কি এইটো কাইম মানে কি, যিটো আমি খাদ্য আমাৰ পেটত মানে ষ্টমাকত আমাৰ ACL মিক্স হয়, যিটো ফুড প্ৰিপেয়াৰ হয় মানে এচিডিক ফুড, সেইটো হৈছে কাইম। আৰু কি হয়, ইয়াতে কিছুমান ষ্টমাকত যিটো কাৰ্ডিয়েক পৰ্চন, ষ্টমাকৰ মেইনলি 4টা পৰ্চন, ফাণ্ডাছ, কাৰ্ডিয়েক এণ্ড ফাণ্ডাছ কাৰ্ডিয়েক বেচ চৰি বডি এণ্ড পাইলৰি। চ' ইয়াতে ফাণ্ডাছ পৰ্চনত কি হয়, ইয়াত গেছ ফিল থাকে, সেইকাৰণে ইয়াক দেখিছা নিশ্চয় ই ওফন্দি আছে, ওপৰলৈ উঠি আছে। মই দেখাবলৈ চেষ্টা কৰিছো, এইটো হৈছে ফাণ্ডাছ। ইয়াত কি হয়, ইয়াত গেছ থাকে ফিল, চ' সি সেইকাৰণে ওপৰত উঠি আছে। ই নেক্সট আছে এইটো কাৰ্ডিয়েক, কাৰ্ডিয়েকত কি হয়, ডাইৰেক্ট ফুডটো আহি কাৰ্ডিয়েকত পৰে, কাৰ্ডিয়েকত ৰাগী থাকে, ৰাগী মানে ফল্ড যিবোৰ থাকে সেইবোৰক ৰাগী। কেতিয়াবা নিশ্চয় তোমালোকে নটিচ কৰিছা, যেতিয়া তোমালোকে একো নোখোৱা, যেতিয়া ভোক লাগে, তেতিয়া তোমালোকৰ পেটৰ, পেটত গুৰগুৰণি সৃষ্টি হয়, পেটটো খামোচা খামুচি কৰে, এই সকলোবোৰ হয় এই ৰাগীৰ কাৰণে। চ' নেক্সট আহিছে, নেক্সট নেক্সট আছে কি ইয়াতে বডি, বডিৰ পিছত নেক্সট ক'ত আহে পাইলৰিক, পাইলৰিকৰ পিছত কি হয়, পাইলৰিকৰ পিছত যায় ক'ত, স্মল ইনটেষ্টাইন। চ' ইয়াতে যিসমূহ ফুড আহে এই ফুডসমূহ সোমাওঁতে কিছুমান স্পিংটাৰ বুলি কয়, এই স্পিংটাৰ থাকে যাক আমি যি ইছোফেগাছৰ পৰা ফুডটো আহে, ফুডটো আহি যিটো কাৰ্ডিয়েকত সোমায় তাতে এটা স্পিংটাৰ থাকে, মানে ধৰি লোৱা এইটো এনেকে ৰিলেট কৰিব পাৰে, স্পিংটাৰ মিনছ গেট চিকিউৰিটি, চ' যি এলাউ কৰে ফুডটো আহিব। চ' কাৰ্ডিয়েক স্পিংটাৰ বা গেষ্ট্ৰ ইছোফেগাল স্পিংটাৰ বুলি আমি তাক কওঁ, যিটো ফাণ্ডাছ, কাৰ্ডিয়েক এণ্ড ইছোফেগাছৰ মাজত আছে। দেন যিটো আমাৰ পাইলৰিক এণ্ড ডিঅ'ডেনাম ষ্টমাক মানে স্মল ইনটেষ্টাইনৰ যিটো ডিঅ'ডেনাম পৰ্চন, তাত তাৰ লগত যিটো কানেক্ট থাকে, এইটো কম আমি পাইলৰিক স্পিংটাৰ। ইয়াৰ বিষয়ে আমি নেক্সট লেকচাৰত আমি পঢ়িম কি যে ইয়াৰ পিছত স্মল ইনটেষ্টাইন আছে, স্মল ইনটেষ্টাইন দেন লাৰ্জ ইনটেষ্টাইন, দেন লাৰ্জ ইনটেষ্টাইনৰ পিছত আমি পঢ়িম যে কেনেকৈ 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 খাদ্যবোৰ এবজৰ্ব হয়, ডাইজেষ্ট হয়, কি কি বস্তু মানে কি কি কাৰকৰ ফলত বস্তুবোৰ ডাইজেষ্ট হয়, এই সকলো আমি ডিটেইলত পঢ়িম নেক্সট যিসমূহ পাৰ্ট আহিব তাত। গতিকে ইয়াতে চব ফুড ইন ষ্টমাক কাইম, এইটো মই ইয়াতে লিখিছো, এণ্ড ইছোফেগাছ এণ্ড ষ্টমাক, ইয়াৰ মাজত যিটো স্পিংটাৰ থাকিব সেইটো হৈছে কাৰ্ডিয়েক স্পিংটাৰ, নেক্সট ষ্টমাক এণ্ড স্মল ইনটেষ্টাইনৰ মাজত যিটো স্পিংটাৰ থাকিব থাকিব সেইটো হৈছে পাইলৰিক স্পিংটাৰ। চ' আজিৰ লেকচাৰটোত এইখিনিয়ে আছিল, আশা কৰোঁ সকলোৱে সকলোখিনি বুজি পাইছে। কিবা যদি ডাউট থাকে মোক কমেণ্ট কৰি জনাব পাৰা, এণ্ড নেক্সট পাৰ্টত মই বাকীসমূহ এক্সপ্লেইন কৰিম। চ' এণ্ড নোটছ, গোটেই নোটছখিনি মোৰ নিজে হেণ্ডৰিটেন নোটছ হয় মোৰ, গতিকে আৰু এই নোটছখিনিৰ পৰা মানে ইয়াতে একো এৰা হোৱা নাই, যিমানখিনি আছে NCERT সকলোবোৰ ইয়াত ইনক্লুড আছে, ইনক্লুড NCERTৰ লগতে কিছু এক্সট্ৰা ইনফৰ্মেশ্যনো ইয়াতে আছে। চ' হোপ সকলোৱে ভাল পালে লেকচাৰটো, চ' থেংক ইউ ভেৰি মাছ ফৰ ৱাচিং।